আচলতে আজি গুৱাহাটী পৌৰ নিগম জিলা প্ৰশাসন আৰক্ষী আৰু আমাৰ তৰফৰ পৰা যৌথভাৱে এই অভিযান চলিছিল কাৰণ বিহুৰ বতৰত আমি বিচাৰিছোঁ যে জনসাধাৰণে সুলভ মূল্যত মাংস যাতে তেওঁলোকে লাভ কৰিব পাৰে আৰু কোনেও যাতে অধিক মূল্য যাতে গ্ৰাহকক বিক্ৰী নকৰে এই গোটেই বিষয়টো চোৱা চিতা কৰাৰ লগতে বিশেষকৈ আমি স্বাস্থ্যসন্মত মাংস যাতে বজাৰত বিক্ৰী হয় এই বিষয়টোতো গুৰুত্ব প্ৰদান কৰা হৈছিলে যোৱাকালি আজি কিছুদিনৰ পৰা এই অভিযান চলি আছে আজি ৰাতিপুৱাৰ ভাগৰ পৰা বিশেষকৈ স্বৰ্ণাইল বেলতলা গণেশগুৰি ইত্যাদি বিভিন্ন স্থানত এই অভিযান চলিছিল আৰু যিসকলে অস্বাস্থ্যকৰ পৰিৱেশত বা অধিক মূল্যত মাংস বিক্ৰী কৰিছে তেওঁলোকৰ ওপৰত পৌৰ নিগমে ব্যৱস্থা গ্ৰহণ কৰিছে সেইটো এটা তেওঁলোকে সুবিধা ল'ব বিচাৰে আৰু সেইকাৰণে আমি আচলতে এই বিষয়টো গুৰুত্ব দিয়ে আমি এই অভিযান চলাইছিলোঁ আৰু এইটো কথা আমি জনাব বিচাৰিছোঁ যে আমাৰ যিটো খানাপাৰাত নিজৰ কচাইখানা আছে এই কচাইখানাৰ পৰা আজিৰ দিনটোত প্ৰায় 15-16,000 কেজি ছাগলী মাংস স্বাস্থ্যসন্মত যিটো মাংস এই মাংসটো বজাৰত উপলব্ধ কৰা হৈছে একেধৰণে কুকুৰা হাঁহৰ মাংসও উপলব্ধ কৰা হৈছে আৰু জিলা প্ৰশাসনে যিটো নিৰিখ নিৰ্ধাৰণ কৰিছে 700 টকা প্ৰতি কেজি সেই মূল্যতে আচলতে বজাৰত বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে আৰু আমাৰ নিগমৰ যিকেইটা বিপণী আছে খানাপাৰা হওক বিৰুবাৰী হওক চেনিকুঠি হওক এনেকৈ আমাৰ যিকেইটা বিপণী আছে সেই বিপণীসমূহত 650 টকা ৰেহাই মূল্যত আমি ছাগলীৰ মাংস বিক্ৰী কৰিছোঁ কেইবাখনো দোকান চিল হৈছে কেইবাখনো দোকানত জৰিমনা বিহা হৈছে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে কোনেও অধিক মূল্য ল'ব নোৱাৰে বা স্বাস্থ্যসন্মত মাংস যাতে তেওঁলোকে বিক্ৰীৰ ব্যৱস্থা কৰে সেইটো পৌৰ নিগমৰ নিৰ্দিষ্ট নীতি নিয়ম আছে সেই নিয়মৰ আধাৰতে তেওঁলোকক জৰিমনা বিহা হৈছে আচলতে আজি গুৱাহাটী পৌৰ নিগম জিলা প্ৰশাসন আৰক্ষী আৰু আমাৰ তৰফৰ পৰা যৌথভাৱে এই অভিযান চলিছিল কাৰণ বিহুৰ বতৰত আমি বিচাৰিছোঁ যে জনসাধাৰণে সুলভ মূল্যত মাংস যাতে তেওঁলোকে লাভ কৰিব পাৰে আৰু কোনেও যাতে অধিক মূল্য যাতে গ্ৰাহকক বিক্ৰী নকৰে এই গোটেই বিষয়টো চোৱা চিতা কৰাৰ লগতে বিশেষকৈ আমি স্বাস্থ্যসন্মত মাংস যাতে বজাৰত বিক্ৰী হয় এই বিষয়টোতো গুৰুত্ব প্ৰদান কৰা হৈছিলে যোৱাকালি আজি কিছুদিনৰ পৰা এই অভিযান চলি আছে আজি ৰাতিপুৱাৰ ভাগৰ পৰা বিশেষকৈ স্বৰ্ণাইল বেলতলা গণেশগুৰি ইত্যাদি বিভিন্ন স্থানত এই অভিযান চলিছিল আৰু যিসকলে অস্বাস্থ্যকৰ পৰিৱেশত বা অধিক মূল্যত মাংস বিক্ৰী কৰিছে তেওঁলোকৰ ওপৰত পৌৰ নিগমে ব্যৱস্থা গ্ৰহণ কৰিছে সেইটো এটা তেওঁলোকে সুবিধা ল'ব বিচাৰে আৰু সেইকাৰণে আমি আচলতে এই বিষয়টো গুৰুত্ব দিয়ে আমি এই অভিযান চলাইছিলোঁ আৰু এইটো কথা আমি জনাব বিচাৰিছোঁ যে আমাৰ যিটো খানাপাৰাত নিজৰ কচাইখানা আছে এই কচাইখানাৰ পৰা আজিৰ দিনটোত প্ৰায় 15-16,000 কেজি ছাগলী মাংস স্বাস্থ্যসন্মত যিটো মাংস এই মাংসটো বজাৰত উপলব্ধ কৰা হৈছে একেধৰণে কুকুৰা হাঁহৰ মাংসও উপলব্ধ কৰা হৈছে আৰু জিলা প্ৰশাসনে যিটো নিৰিখ নিৰ্ধাৰণ কৰিছে 700 টকা প্ৰতি কেজি সেই মূল্যতে আচলতে বজাৰত বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে আৰু আমাৰ নিগমৰ যিকেইটা বিপণী আছে খানাপাৰা হওক বিৰুবাৰী হওক চেনিকুঠি হওক এনেকৈ আমাৰ যিকেইটা বিপণী আছে সেই বিপণীসমূহত 650 টকা ৰেহাই মূল্যত আমি ছাগলীৰ মাংস বিক্ৰী কৰিছোঁ কেইবাখনো দোকান চিল হৈছে কেইবাখনো দোকানত জৰিমনা বিহা হৈছে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে কোনেও অধিক মূল্য ল'ব নোৱাৰে বা স্বাস্থ্যসন্মত মাংস যাতে তেওঁলোকে বিক্ৰীৰ ব্যৱস্থা কৰে সেইটো পৌৰ নিগমৰ নিৰ্দিষ্ট নীতি নিয়ম আছে সেই নিয়মৰ আধাৰতে তেওঁলোকক জৰিমনা বিহা হৈছে